4 বছৰ আগত যেতিয়া ইউটিউব জাৰ্ণি ষ্টাৰ্ট কৰিছিলোঁ তেতিয়াৰ পৰা আজিলৈকে ৰাস্তাত যিমান মানুহ লগ পাওঁ সকলোৱে কয় আপোনাৰ ৰেচিপিবোৰ ট্ৰাই কৰোঁ ভাল লাগে বুলি। আৰু ৰিচেণ্টলি এগৰাকীক লগ পাওঁতে বিৰিয়ানীটো মোৰ নিচিনা নহ'ল বুলি ক'লে। বিৰিয়ানী বনাবলৈ চাউলটো চুজ কৰাটোৱে মেইন হয়। এই দুটা বিৰিয়ানী ৰাইচ কম্পেয়াৰ কৰি দেখুৱাইছোঁ, এইটো হৈছে লং গ্ৰীণ, এইটো হৈছে শ্বৰ্ট গ্ৰীণ। আৰু ডাৱ আল্টাৰ বাচমতি ৰাইচটো ফাইনেষ্ট হয়, বাকী বাচমতি ৰাইচতকৈ বহুত ভাল হয়। যেতিয়া নিজে কুক কৰিব তেতিয়া ডিফাৰেঞ্চটো গমেই পাই যাব। আৰু বিৰিয়ানীৰ কাৰণে ৰাইচখিনি মই 60% কুক কৰোঁ, বাকী 40% দাম লগাওঁতে কুক হৈ যাব। আৰু চিকেনখিনি বিৰিয়ানী মছলা দৈ সেইখিনি মেৰিনেট কৰি ভালদৰে ভাজি লৈছোঁ। লাষ্টত কেঁচা জলকীয়া দিছোঁ কাৰণ মই কেঁচা জলকীয়াৰ ফ্লেভাৰটো ভাল পাওঁ। আৰু কলকাতা বিৰিয়ানী বুলি ক'লে চাউলটো সেই এটা এটা ধুনীয়া হৈ থাকে, আলু এটা থাকে, কণী এটা থাকে, সেনেকৈ কলকাতা দম বিৰিয়ানী বহুত ভাল লাগে খায়। ওপৰত দিছোঁ অকণমান কেওৰা ৱাটাৰ, কেঁচাৰ পানী গাখীৰত তিয়াই ৰখা আৰু এটা আণ্ডা দি পিনে দাম লগাই ল'লোঁ কেৰাহীখনতে। আৰু এয়া চাওক মোৰ ধুনীয়া কলকাতা বিৰিয়ানী ৰেডি। ডেইলী ৰেচিপি লাগে কমেণ্ট কৰিব, লং ভিডিঅ'ত বনাই দিম আৰু ডেছক্ৰিপশ্যনত লিখি থোৱা আছে। যদি ৰাইট বাচমতি ৰাইচটো চুজ কৰে তেতিয়া ফৰ্কটো দেখিবই, আৰু ডাৱ ৱাটাৰ যদি ছিলেক্ট কৰে তেতিয়াতো ফৰ্ক দেখিবই। আজিলৈ সোমবাৰ।